পঢ়িব বিচৰা এই মার্কশ্বীটখন তোমাৰ কাম আহিব কিন্তু কলেজত যদি চাকৰি কৰিব বিচৰা তেনেহলে এই মার্কশ্বীটখন কাম নাহিব উদ্ভুত সিদ্ধান্ত এটা নাভূত নাছিল সিদ্ধান্ত জনাইছো আৰু এজন ছাত্ৰক জীৱনৰ দুটা গুৰুত্বপূৰ্ণ পৰীক্ষা এই পৰীক্ষা দুটাৰ এখনেই মার্কশ্বীট হ'ব লাগিব ইয়াৰ গত্যন্তৰ নাই ছাত্ৰীসকল আজি মানসিক দণ্ডত ভুগিছে এইটো ছাত্ৰ ছাত্ৰীৰ ওপৰত সাংঘাতিক মাধমাৰ এই কথাটো কোনোখন ছাত্ৰখণ্ডই আমি কেতিয়াও নামানো স্পষ্ট কথা আমি পাঁচ নম্বৰ দফাটো যিটো দফাত ছাত্ৰ ছাত্ৰীসকলে এখন মার্কশ্বীট পাব কিন্তু এই মার্কশ্বীটখন অসম চৰকাৰৰ চাকৰিৰ ক্ষেত্ৰত প্ৰযোজ্য নহ'ব এই দফাটো সমুলনছে বাতিল কৰাটো আমি বিচাৰিছোঁ সদু অসম ছাত্ৰ সন্থাৰ স্পষ্ট কথা যিটো দফা এই যোৱাকালিৰ প্ৰেছ মিটত তেওঁলোকে যিখন নটিফিকেশ্যনত তেওঁলোকে উল্লেখ কৰিছে যে এখন মার্কশ্বীট পাব মার্কশ্বীটখনৰ জৰিয়তে ছাত্ৰ ছাত্ৰীসকলে চাকৰি নাপাব ই ছাত্ৰ ছাত্ৰীসকলৰ প্ৰতি চূড়ান্ত অন্যায় হ'ব কাৰণ কোভিড পৰিস্থিতিৰ বাবে পৰীক্ষা অনুষ্ঠিত কৰিব পৰা নগ'ল সদৌ অসম ছাত্ৰ সন্থা নিখিল বড়ো ছাত্ৰ সন্থা অসম সাহিত্য সভা বা বড়ো সাহিত্য সভাকে ধৰি যিবোৰ সংগঠনৰ লগত ইয়াৰ আগত আলাপ আলোচনা হৈছিল এই কথাটো স্পষ্টকৈ কোৱা হৈছিল যে মার্কশ্বীট দুখন হ'ব নোৱাৰিব ছাত্ৰীসকল আজি মানসিক দণ্ডত ভুগিছে এনে আৰু ছাত্ৰ ছাত্ৰীৰ ওপৰত অন্যায় কৰাটো অনুচিত যি অন্যায় ছাত্ৰ ছাত্ৰীসকলক মানসিকভাৱে তেওঁলোকৰ স্বাস্থ্যৰ ক্ষতি কৰিব গতিকে অসম চৰকাৰৰ প্ৰতি আমাৰ আহ্বান তেওঁলোকে এই দফাটো পুনৰ বিবেচনা কৰক আৰু এই দফাটো বাতিল কৰক কাৰণ ছাত্ৰ ছাত্ৰীসকলে মন পুতি পঢ়ি আছিল তেওঁলোকে এটা পৰীক্ষা মুখামুখি হ'বৰ বাবে কাৰণ কোভিড অহাটো তেওঁলোকৰ ভুল নহয় আমি পৰীক্ষা পাতিব পৰা নাই আমি সময়মতে যদি আমি ফেব্ৰুৱাৰী মাহতে পৰীক্ষা পাতিলোহেঁতেন আজি এই অৱস্থা নহ'লহেঁতেন দুখন কমিটি গঠন কৰি দিলে উচ্চস্তৰীয় আমি সম্পূৰ্ণ আস্থা আৰু বিশ্বাসত ৰাখিছিলোঁ যে এই কমিটিৰ সিদ্ধান্তই চূড়ান্ত হ'ব আৰু ছাত্ৰ ছাত্ৰীসকলক ন্যায় প্ৰদান কৰিব কিন্তু আমি শেষত দেখিবলৈ পালোঁ যে এই নটিফিকেশ্যনখনৰ যি পাঁচ নম্বৰ পইণ্ট সেই পাঁচ নম্বৰ পইণ্টে কিন্তু ছাত্ৰ ছাত্ৰীসকলক ন্যায় প্ৰদান কৰা নাই বৰঞ্চ ছাত্ৰ ছাত্ৰীসকলক অন্যায় কৰিছে আৰু যিটো ছাত্ৰ ছাত্ৰীসকলে মানসিকভাৱে ভাগি পৰিছে ছাত্ৰ ছাত্ৰীসকলে কেতিয়াও ভবা নাই যে জীৱনৰ এই গুৰুত্বপূৰ্ণ পৰীক্ষাটো তেখেতসকলে দুখন মাৰ্কশ্বীট পাব তেখেতসকলে এবাৰ মূল্যাংকনৰ ভিত্তিত এখন মাৰ্কশ্বীট পাব আকৌ চাকৰি পাবৰ কাৰণে আকৌ পৰীক্ষা দি এখন মাৰ্কশ্বীট পাব এই কথাটো ছাত্ৰ ছাত্ৰীসকলে কেতিয়াও বিচৰা নাই আৰু ছাত্ৰ ছাত্ৰীসকলে মানসিকভাৱে ভাগি পৰিছে গতিকে চৰকাৰক এই সিদ্ধান্তটো বাতিল কৰিবৰ কাৰণে আমি আহ্বান জনাইছোঁ আৰু এই সিদ্ধান্তটো পুনৰ বিবেচনা কৰিব লাগিব কাৰণ ছাত্ৰ ছাত্ৰীসকলে ওঠৰটা মাহ একেটা শ্ৰেণীতে তেখেতসকলে অধ্যয়ন কৰি আছে তেখেতসকলক এতিয়া পৰীক্ষা বাতিল কৰি মূল্যাংকন পদ্ধতিৰ জৰিয়তে বিশেষজ্ঞ কমিটিয়ে মূল্যাংকন কেনেকৈ কৰিব সেই পদ্ধতি বিচাৰ কৰি দিছে ইয়াৰ পিছত ছাত্ৰ ছাত্ৰীসকলে তেখেতসকলৰ চিন্তা দূৰ হৈছিল যে এইবাৰ এটা সমাধান সূত্ৰ ওলাইছে তেখেতসকলে আগলৈ আগবাঢ়ি যাব পাৰিব কিন্তু পাঁচ নম্বৰ পইণ্টটো যেতিয়াই দিলে যে তুমি যদি কলেজত পঢ়িব বিচৰা এই মাৰ্কশ্বীটখন তোমাৰ কাম আহিব কিন্তু কলেজত যদি চাকৰি কৰিব বিচৰা তেনেহ'লে এই মাৰ্কশ্বীটখন কাম নাহিব এটা নাভূত নাচুত কথা শিক্ষা বিভাগে ঘোষণা কৰি ছাত্ৰ ছাত্ৰীসকলক কিন্তু তেখেতসকলক দুমোজাত পেলাইছে গতিকে আমি এটাই অনুৰোধ জনাইছোঁ ছাত্ৰ ছাত্ৰীসকলৰ এই কণ কণ ছাত্ৰ ছাত্ৰীসকলক লৈ কেতিয়াও তেখেতসকলে হেতালি খেলিব নালাগে এই গুৰুত্বপূৰ্ণ পৰীক্ষাটো কেনেকৈ তেখেতসকলে আগবঢ়াই লৈ যাব পাৰে তাৰ ওপৰত গুৰুত্ব প্ৰদান কৰিব লাগে যোৱাকালি শিক্ষামন্ত্ৰীয়ে এটা মন্তব্য দিয়া দেখিলোঁ যিটো মন্তব্য কোনো কাৰণে গ্ৰহণযোগ্য নহয় যে এইবাৰ ছাত্ৰ ছাত্ৰীসকলে যিহেতু ফিজিকেলি পৰীক্ষাত এটেণ্ড হ'ব নোৱাৰিব গতিকে তেখেতসকলে চাকৰি বাকৰিৰ কাৰণে ফিজিকেলি এটেণ্ড কৰি এখন মাৰ্কশ্বীট পুনৰ ল'ব লাগিব এনেকুৱা ধৰণৰ কথা বতৰা কৈছে যিটো কথা বতৰা কিন্তু কোনো কাৰণত গ্ৰহণযোগ্য হ'ব নোৱাৰে আমি এটা কথা এতিয়া অনুভৱ কৰিছোঁ যে বিশেষজ্ঞ কমিটিয়ে যিকেইটা পৰামৰ্শ দিলে যাৰ ওপৰত ভিত্তি কৰি তেখেতসকলে মূল্যাংকন কৰাৰ পদ্ধতি নিৰূপণ কৰিলে সেই মূল্যাংকন পদ্ধতিৰ ওপৰত হয়তো শিক্ষা বিভাগ আৰু সেৱা কাউন্সিলৰ কিজানি বিশ্বাস নাই তেনেকুৱা ধৰণৰ কথা বতৰাহে আমাৰ মনলৈ আহিছে যাৰ কাৰণে তেখেতসকলে পুনৰ চৰকাৰী বিভাগত চাকৰি ল'বলৈ আকৌ পৰীক্ষাত বহিবৰ কাৰণে বা পৰীক্ষাত অৱতীৰ্ণ হ'বৰ কাৰণে ছাত্ৰ ছাত্ৰীসকলক জোৰ জুলুম কৰিবলগীয়া হৈছে এই কথা বতৰাবিলাক কিন্তু চৰকাৰ শিক্ষা বিভাগে কিন্তু ৰাজহুৱা কৰিব লাগে আৰু কোনো কাৰণত ছাত্ৰ ছাত্ৰীসকলে অন্যায় হ'ব পৰা ছাত্ৰ ছাত্ৰীসকলৰ ক্ষতি হ'ব পৰা কাম কাজ চৰকাৰক নকৰিবৰ কাৰণে আমি আহ্বান জনাইছোঁ আৰু এজন ছাত্ৰক জীৱনৰ দুটা গুৰুত্বপূৰ্ণ পৰীক্ষা এই পৰীক্ষা দুটাৰ এখনেই মাৰ্কশ্বীট হ'ব লাগিব ইয়াৰ গত্যন্তৰ নাই এখন মাৰ্কশ্বীটৰ ওপৰত ভিত্তি কৰি তেখেতসকলে শিক্ষা জীৱনো আগবঢ়াই লৈ যাব লাগিব চাকৰি জীৱনো আগবঢ়াই লৈ যাব লাগিব কোনো ছাত্ৰ ছাত্ৰী এনেকুৱা নাই যিয়ে
পঢ়িবৰ কাৰণে এখন মাৰ্কশ্বিট বিচাৰিব, চাকৰি পাবৰ কাৰণে এখন মাৰ্কশ্বিট বিচাৰিব। তেখেতসকলে একেটা বিষয়তে অধ্যয়ন কৰি থকাৰ কাৰো এতিয়া মানসিকতা নাই। এতিয়া ছেপ্টেম্বৰ মাহত পৰীক্ষা অনুষ্ঠিত হ'ব বুলি কৈছে, যদি কোভিড পৰিস্থিতি ভাল নহয় তেনেহ'লে 22 চনত পৰীক্ষা অনুষ্ঠিত হ'ব বুলি কৈছে। তেখেতসকলে একাদশ শ্ৰেণীটোৰ নামভৰ্তি কৰি থাকিব, অধ্যয়ন চলাই যাব, দশম শ্ৰেণীৰো তেখেতসকলে অধ্যয়ন চলাই যাব। গতিকে এটা মানসিকভাৱে হাৰাশাস্তি, যদি 22 চনত কোভিড পৰিস্থিতি ঠিক নহয় তেতিয়া 23 চনলৈ পৰীক্ষাটো নিয়া হ'ব নেকি। গতিকে ছাত্ৰ ছাত্ৰীসকলক এনে দুমোজাৰ পৰা উদ্ধাৰ কৰিব লাগে। এই যি নটিফিকেশ্যনখন উলিয়াইছে তাৰ যিটো 5 নম্বৰ দফা, এই দফাটো পুনৰ বিবেচনা কৰি বাতিল কৰিব লাগে। আৰু ছাত্ৰ ছাত্ৰীসকলক ন্যায় দিয়াৰ দায়িত্বটো কিন্তু অসম চৰকাৰ, সেৱা কাউন্সিল আৰু সংশ্লিষ্টসকলৰ, কাৰণ মূল্যায়ন কমিটিয়ে এটা মূল্যায়নৰ ফৰ্মুলা দিছে। আমি কৈ আছোঁ যে ছাত্ৰ ছাত্ৰীসকলে ন্যায় পাব লাগিব। প্ৰথমৰ পৰা আমি তিনিটা কথা কৈছোঁ, ছাত্ৰ ছাত্ৰীসকলৰ শৈক্ষিক বছৰ বিনষ্ট ক্ষতি হ'ব নোৱাৰিব, ছাত্ৰ ছাত্ৰীসকলে স্বাস্থ্যজনিত সমস্যাৰ সন্মুখীন হ'ব নালাগিব, ছাত্ৰ ছাত্ৰীসকলৰ স্বাৰ্থ ৰক্ষা হ'ব লাগিব। তিনিটা কথা আমি কৈ আছোঁ। এতিয়া মূল্যাংকন কমিটিয়ে এটা ফৰ্মুলা দিছে, 5 নম্বৰ পইণ্টটোক বাদ দি বাকীখিনি কথা কাৰ্যকৰী কৰি ছাত্ৰ ছাত্ৰীক ন্যায় দিয়াটো, ছাত্ৰ ছাত্ৰীসকলক শৈক্ষিক সুৰক্ষা দিয়াৰ দায়িত্ব অসম চৰকাৰ, সেৱা কাউন্সিল আৰু কৰ্তৃপক্ষৰ, আৰু সেই দায়িত্বটো তেওঁলোকে ল'ব লাগিব, কাৰণ ল'ৰা ছোৱালীয়ে ন্যায় পাব লাগিব। ছাত্ৰ ছাত্ৰীসকলে আজিৰ পৰিৱেশৰ কাৰণে ছাত্ৰ ছাত্ৰীসকল জগৰীয়া নহয়, কোভিড আহি গ'ল, ল'ৰা ছোৱালীটো পঢ়ি আছে, যোৱা 18 মাহ ছাত্ৰ ছাত্ৰীসকলে পঢ়ি আছে। আৰু ইয়াত কোৱা হৈছে যে ৰেংক নালাগে, ঠিক আছে ৰেংক নালাগে, আমি কৈছিলোঁ এইটো মূল্যায়ন ব্যৱস্থাৰ ৰেংকটো থকাটো উচিত নহয়, কিন্তু ফাৰ্ষ্ট ডিভিজন, ছেকেণ্ড ডিভিজন, ডিভিজন দিব, নম্বৰ পালেতো ষ্টাৰ পাব, নম্বৰ পালে ডিষ্টিংচন পাব, সেইটো আকৌ কোৱাত কি অসুবিধা আছে? সেইটোৰ পৰা ছাত্ৰ ছাত্ৰীক বঞ্চিত কৰিব নালাগিব। এতিয়া মূল বিষয়টো হ'ল, আজি যোৱাকালি আমি সকলোৱে আশা কৰি আছিলোঁ যে এটা সূত্ৰ ওলাব, সকলো ছাত্ৰ ছাত্ৰী চিন্তিত, অভিভাৱক অভিভাৱিকা, শিক্ষক শিক্ষয়িত্ৰী, আমি সকলো চিন্তিত উদ্বিগ্ন হৈ আছিলোঁ, আৰু আমি আশা কৰি আছিলোঁ যে মূল্যাংকন কমিটি যিটো ফৰ্মুলা দিব, এই ফৰ্মুলাটো কাৰ্যকৰী কৰি 31 তাৰিখৰ ভিতৰত যিটো ফলাফল দিব পাৰিব, গতিকে ল'ৰা ছোৱালীয়ে ছাত্ৰ ছাত্ৰীসকলে ন্যায় পাব লাগে। আৰু আমি কৈছিলোঁ যে এইবাৰ ল'ৰা ছোৱালীসকলক, ল'ৰা ছোৱালী যিহেতু দুখ নাই, ল'ৰা ছোৱালীক ন্যায় দিব লাগে। এই বছৰটোত আমাৰ ল'ৰা ছোৱালীয়ে 2টা নম্বৰ বেছিয়ে পালে, পাওক, কিন্তু ল'ৰা ছোৱালীয়ে ন্যায় পাব লাগিব, ষ্টুডেণ্ট ফ্ৰেণ্ডলি হ'ব লাগিব, এই কথাটোকে আমি কৈ আছিলোঁ। কিন্তু কালি যিটো সূত্ৰ দিলে, সেই সূত্ৰটো 5 নম্বৰ দফা যিটো ক'লে, এইটো ছাত্ৰ ছাত্ৰীৰ ওপৰত সাংঘাতিক মাধমাৰ, এই কথাটো সদৌখন ছাত্ৰসন্থাই আমি কেতিয়াও নামানো, এইটো কেতিয়াও গ্ৰহণযোগ্য নহয়। আৰু এই বিষয়ত আমি নিখিল বড়ো ছাত্ৰসন্থা আৰু বড়ো সাহিত্য সভাৰ লগত ইতিমধ্যে কথা পাতিছোঁ, কাৰণ তেওঁলোকো আলোচনাত আছিল, কৈছিল আচৰিত কথা, নাভূত নাচত সিদ্ধান্ত। আৰু সেইকাৰণেই স্পষ্ট কথা, আজিৰ পৰিস্থিতিৰ কাৰণে ছাত্ৰ ছাত্ৰী দুখী নহয়, আৰু সেইকাৰণে ছাত্ৰ ছাত্ৰীসকলৰ স্বাৰ্থ ৰক্ষা কৰিবৰ ব্যৱস্থা ল'ব লাগিব, ছাত্ৰ ছাত্ৰীসকলৰ স্বাৰ্থ ৰক্ষা হ'বই লাগিব। মূল্যাংকন কমিটিয়ে আন আন বিষয় যিবোৰ দিছে, সেইবোৰ কাৰ্যকৰী কৰি ছাত্ৰ ছাত্ৰীৰ স্বাৰ্থ ৰক্ষা কৰাৰ দায়িত্ব অসম চৰকাৰৰ, সেৱা কাউন্সিল আৰু কৰ্তৃপক্ষৰ। আৰু এইখন চাৰ্টিফিকেটৰ মাৰ্কশ্বীটৰ জৰিয়তে আকৌ চাকৰি নাপাব, এই ছাত্ৰ ছাত্ৰীৰ স্বাৰ্থ বিৰোধী সিদ্ধান্ত গ্ৰহণযোগ্য নহয়, এই সিদ্ধান্ত প্ৰত্যাহাৰ কৰিব লাগিব, এই সিদ্ধান্ত বাতিল কৰিব লাগিব। ছাত্ৰ ছাত্ৰীসকলৰ স্বাৰ্থ বিঘ্নিত হোৱা কোনো কথাই আমি মানি নলওঁ, এটা নাভূত নাচোৰ সিদ্ধান্ত। আৰু ছাত্ৰ ছাত্ৰীৰ ভৱিষ্যতক লৈ হেতালি নেখেলিবলৈ আমি অসম চৰকাৰক স্পষ্ট কৰি দিছোঁ, সোনকালে আমাক সিদ্ধান্ত লাগিব। আৰু আজি আমি সদৌ অসম ছাত্ৰ সন্থাই ন্যায় দিয়াৰ দায়িত্বটো চৰকাৰ, সেৱা কাউন্সিল আৰু কৰ্তৃপক্ষৰ, কিন্তু এই 5 নম্বৰ দফাটো দি পেলাই ক'লে যে নহয়, এইখন চাৰ্টিফিকেট আৰু মাৰ্কশ্বীট দিলে কোনো চাকৰি কৰিব নোৱাৰিব, অদ্ভুত সিদ্ধান্ত, এটা নাভূত নাচোৰ সিদ্ধান্ত। নহয় এইটোতো আমি নাজানোৱেই, আৰে এইখন এইটো মেট্ৰিকৰ চাৰ্টিফিকেট আৰু মাৰ্কশ্বীট ল'লে চাকৰি নাপাব, এইটো কোনে সপোনত ভাবিছে? এইটো নাভূত নাচোৰ সিদ্ধান্ত, এইটো আমি নহয়, আমি তাত কেনেকৈ জড়িত, আমি প্ৰশ্নই নাই। আমাৰ লগত কি আলোচনা আছিল, পৰীক্ষা হ'ব, আমি কৈছোঁ পৰীক্ষা পাতক, পৰীক্ষা পতাৰ ফৰ্মুলা দিছোঁ, এইটো আপোনালোকক পাতিছোৱেই, তিনিখন পেপাৰ, এই ফৰ্মুলা দিয়া হৈছে। চৰম অন্যায়, ছাত্ৰ ছাত্ৰীসকলৰ পিকচাৰখন সন্মুখত লৈ সিদ্ধান্ত হ'ব লাগিছিল। আজি 18 মাহে ছাত্ৰ ছাত্ৰীসকলে পঢ়া শুনা কৰি, তেওঁলোকে যদি কালি এটা আৰু পৰীক্ষাত এডমিট কোনোবা এটা পঢ়িবৰ কাৰণে যায়, তেওঁলোকে ঘূৰি আহি আৰু মেট্ৰিক পৰীক্ষা দিব লাগিব, তেওঁলোকে ঘূৰি আহি আকৌ হায়াৰ ছেকেণ্ডেৰী পৰীক্ষা দিব লাগিব, দুইটা পৰীক্ষাত দুইখন নটিফিকেশ্যনত তেওঁলোকে এই মাৰ্কশ্বীটে চাকৰি ক্ষেত্ৰত কাম নহ'ব বুলি কৈছে। ই এক অপৰাধ, আচলতে এনেকুৱা কাম কৰিব নাপায়, কাৰণ ছাত্ৰ ছাত্ৰীসকল দোষী নহয়,
কোভিড পরিস্থিতির কারণে এই অবস্থা হয়েছে, আর ফেব্রুয়ারি মাহত পরীক্ষা অনুষ্ঠিত নহল কারণে এই অবস্থা হয়েছে। কারণ বহু স্টেটে ফেব্রুয়ারি মাহত পরীক্ষা পাতি শেষ করেছে, আর এনে অবস্থা আমার স্টেটরে হয়েছে এনেকা কথা নয়, আন আন রাজ্যতো এনেকা কথা হয়েছে। আগর মার্কশিট চাই বা এনেকা যে CBSE 30:30:40 করেছে, তেওঁলোকৰ লিখা আছে নেকি যে তেওঁলোকৰ এই মার্কশিটখন চাকরি পাবলৈ সক্ষম নহব বলে লিখা আছে নেকি? আজি ছত্তিশগড়ে যে তেওঁলোকে ঘৰত বহি লৈ গৈ পেলাই যে লিখিব দিছে, পাঁচ দিন পিছত আনি জমা দিব দিছে, তেওঁলোকৰ মার্কশিটখনত লিখা থাকিব নেকি যে এইখন মার্কশিটে তেওঁলোকে চাকরি নাপায়? এইটো কেনেকুৱা কথা এটা আনিছে, এইটো কোনো কাৰণ সহ্য কৰিব পৰা বিষয় নহয়।